নমস্কাৰ মাষ্টাৰনাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক বহুত ধুনীয়া কিছুমান কাপোৰৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ। ছিংগলকেও ল'ব পাৰিব, কম্বো হিচাপতো ল'ব পাৰিব। আৰু আজি অৰ্ডাৰসমূহৰ ভিতৰত প্ৰথম 10টা অৰ্ডাৰত এটা উপহাৰ দিয়া হ'ব। উপহাৰটো ভিডিঅ'টোৰ মাজতে দেখুৱাই দিম। বস্তুসমূহ পাৰচেছ কৰিবলৈ হ'লে আপোনালোকে অনলাইন পাৰচেছ কৰিব লাগিব। DTDC আৰু স্পীড পোষ্টৰ জৰিয়তে পঠিয়াই দিওঁ, যেনেকৈ সুবিধা আপোনালোকে ল'ব লাগিব। প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ আৰু এইবোৰ সকলো কাপোৰৰ প্ৰিমিয়াম কোৱালিটিত আছে। পিন্ধিলে যে খুব বেছি ভাল লাগিব। লগত যিখিনি কম্বো কৰি দিয়া গৈছে এয়া আপোনালোকে সাইজ পাই যাব 2.4 পৰা 2.8লৈ। একদম বহুত ধুনীয়া বাউটিৰ নিউ ষ্টক আহিছে। আপোনালোকে এই গোটেইখিনি কম্বো হিচাপত যদি লয়, আজি যিখিনি দেখুম সকলোৰে প্ৰাইস সেম হয়। কম্বো প্ৰাইস সেম হ'ব, সিঙ্গলকে ল'লেও সেম প্ৰাইস হ'ব। সিঙ্গল ল'লে 370 হ'ব আৰু কম্বোকৈ ল'লে 599 শিপিং ফ্ৰী হ'ব। তাৰ উপৰিও প্ৰথম 10টা পাৰচেজ যোনে কৰিব তেওঁ এটা গিফট দিয়া হ'ব। গিফটটো ভিডিঅ'টোৰ মাজত দেখুওৱা হ'ব। এই চাওক, মই আপোনালোকক দেখুৱাইছোঁ সেটটো বিৰাট ধুনীয়া এটা ফ্লাৱাৰ ডিজাইনৰ কাম কৰা আছে। চেইনডাল 18 ইঞ্চ এনেকৈ দীঘল থাকিব আৰু ইয়াৰিংছটো টপত থাকিব। বহুত ধুনীয়া কালেকশ্যন। আপোনালোকে অফিচ কলেজত যাওক, ৰেগুলাৰ পিন্ধিব পাৰিব। তাৰ উপৰিও সৰু বাচ্চাসকলক সোণৰ বস্তু পিন্ধাব বহুত ভয় লগা হৈছে। এইবোৰ কালেকশ্যন আপোনালোকে পিন্ধাব পাৰে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। কাপোৰৰ প্ৰিমিয়াম কোৱালিটি হয়, গল্ড পলিছ কৰা আছে। কিন্তু আপোনালোকে খুন নহয় যিহেতু ৰেগুলাৰ চাবোন পানী ইউজ নকৰিব, তেতিয়াহ'লে কালাৰটো লাষ্টিং বহুত দিনলৈ কৰিব। নেক্সট ডিজাইনটো চাওক। এইটো ডিজাইন আহিব বৰপেটীয়া ডিজাইনত আৰু এইবোৰ একদম ৰিয়েল গল্ডৰ নিচিনা লাগিব। লকেটটো থাকিব, এইটো ইয়াৰিংছ থাকিব। এইটো চেইন 18 ইঞ্চত থাকিব। লকেটটো আৰু ইয়াৰিংছটো ভালকৈ দেখুৱাই দিছোঁ। লগত বাউটি থাকিব। ছিংগলকৈ প্ৰাইচটো 370, বাউটিৰ সৈতে কম্বো ল'লে 599 শিপিং ফ্ৰী হ'ব। যিসকলে নতুনকৈ চাই আছে তেতিয়াহ'লে আপোনালোকে প্ৰথমে এটাই কাম কৰিব লাগিব, স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। কেনেকৈ ল'ব লাগিব, কি কৰিব লাগিব, ডিটেইলছ দিয়াই হয়। বহুত ধুনীয়া ধুনীয়া কালেকশ্যন ৰিয়েল গল্ডৰ নিচিনা। যদি এইটো ভাল লাগে এটা স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এইটো বাটাৰফ্লাই ডিজাইনতে আছে। চেইন 18 ইঞ্চত থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো চাওক, ডিজাইনটো ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। যিটোৱে ডিজাইন ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। গোটেইকেইটাই মৰম লগা ডিজাইন হয়। 18 ইঞ্চ দীঘলত থাকিব। নেক্সট ডিজাইনটো চাওক। এইটো একদম ষ্টক মাত্ৰ 3 পিচে আছে। 3গৰাকীহে ল'ব পাৰিব। বৰ ধুনীয়া ষ্টন কাম কৰা আছে। দুটা পাত দিয়া আছে, দেখিছেনে? দুটা পাত দিয়া আছে। চেইনটো 18 ইঞ্চত থাকিব। ইয়াৰিংছটো থাকিব এনেকুৱা। লকেটটোৰ ডিজাইনতে আছে। বহুতেই ধুনীয়া। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ছিংগল 370, কম্বোৰ সৈতে ল'লে 599 শিপিং ফ্ৰী। স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া হয়। নেক্সট আৰু এটা দেখুৱাইছোঁ। এইটো নতুন নহয় কিন্তু ৰিষ্টক হৈছে। যিসকলে বিচাৰি আছিলে ল'ব পাৰিব। হাৰ্ট শ্বেপত আছে। এইটো হাৰ্ট শ্বেপত আছে। চেইন 18 ইঞ্চ থাকিব। ইয়াৰিংছ টপত থাকিব। আৰু এইখিনি আকৌ এবাৰ দেখুৱাই দিছোঁ। খাৰুখিনি থাকিব, এইখিনি বাউটি, এইখিনি 2.4 পৰা 2.8লৈ ল'ব পাৰিব। ছিংগল 370 আৰু কম্বো ল'লে 599 শিপিং ফ্ৰী। স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট ডিজাইনটো চাওক। পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। চেইনটো 18 ইঞ্চ দীঘলত থাকিব। বহুত ধুনীয়া কালেকশ্যন। অনলি 370 ৰুপিজ। কম্বোৰ সৈতে ল'লে 599 শিপিং ফ্ৰী আৰু অকণ কমত পাব। দেখিছেনে? ষ্টন ৱৰ্ক কৰা আছে পিংক আৰু হোৱাইটত। যদি ভাল লাগে জলদি জলদি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আৰু নিউ ষ্টকবোৰ একদম ষ্টক লিমিটেড থাকে। বহুত ধুনীয়া। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট লকেটটো চাওক। এইটো আহিব পিংক কালাৰত। চেইনটো থাকিব 18 ইঞ্চ আৰু এইবোৰ সকলো ৰিয়েল গল্ডৰ নিচিনা লাগিব। গল্ডত এইবোৰ কালেকশ্যন বেছি পিন্ধা দেখা পায়, আপোনালোকে নিশ্চয় জানে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। কম্বো ল'ব পাৰিব, ছিংগলো ল'ব পাৰিব। আৰু গোটেইবোৰতে খুব ধুনীয়া ধুনীয়া এটা ভেলভেট বক্স থাকিব। কাৰোবাক গিফ্ট কৰিব বিচাৰিলে গিফ্ট কৰিব পাৰিব। লকেটটো খুব বেছি চাইন কৰি থকা হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ কালাৰ অপশ্যন এটা আছে, সেইটোও দেখুৱাই আছোঁ। এই চাওক, ইয়াৰ কালাৰ অপশ্যনটো। ইয়াৰিংছটো টপতে থাকিব আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। চেম ডিজাইন হয়। 18 ইঞ্চতে থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া হয়। খুব ধুনীয়া। অনলি 370 ৰুপিজ। বাউটিৰ সৈতে ল'লে 4 পাত বাউটি থাকিব আৰু বাউটিৰ সৈতে ল'লে 599 শিপিং ফ্ৰী। বৰপেটীয়া ডিজাইনত আৰু এটা লকেট চাওক। এই লকেটটো
ৰিষ্টক হৈছে বহুতে ভাল পায় এইটো বিচাৰি আছিলে আৰু এইটো এবাৰ হেংগিঙত আহিছে যিসকলে হেংগিঙত বিচাৰি আছিলে ইয়েৰিংছটো হেংগিঙত আহিছে ধুনীয়াকৈ হেংগিঙত পিন্ধিব পাৰিব চেইনটো 18 ইঞ্চত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এছ বহুত ধুনীয়া এটা কালেকশ্যন অনলি 370 ৰুপিছত এইটো ৰিষ্টক হৈছে আপোনালোকে ল'ব পাৰিব হেংগিঙত আহিছে এইবাৰ নেক্সট ডিজাইনটো চাওক এইটো এটা বৰফি ষ্টাইলত আছে আৰু এইখিনিত ক'বই নালাগে একদম ৰিয়েল গ'ল্ডৰ নিচিনা ডিজাইন আহিছে নিউলি অহা ডিজাইন আৰু আপোনালোকক কওঁ এই নিউ অহা ডিজাইনবোৰ ষ্টক একেবাৰে কম থাকে কাৰণ প্ৰথম অৱস্থাত বনাওঁতে কাষ্টমাৰৰ ৰেছপন্সটো চাই কেনেহে বনোৱা যায় যদি ভাল পায় অতি সোনকালে শেষ হৈ যায় আৰু বনাওঁতে টাইম লাগে সেই গতিকে ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব বিৰাট ধুনীয়া বৰফি ষ্টাইলত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই ডিজাইনটোৰ কথা ক'বই নালাগে সকলোৱে ভাল পায় মচুৰ ছেট তিনিটা মচুৰ একেলগ কৰি বনাইছে আৰু ইয়াৰিংছটো টপত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু চেইনবোৰ সকলো 18 ইঞ্চতে থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ছিংগল 370 ৰুপিজ আৰু কম্বৰ সৈতে ল'লে আপোনালোকে পাব 599 শ্বিপিং ফ্ৰী য়েছ নেক্সট আৰু এটা কমপ্লিট গল্ডেনত দেখুৱাইছোঁ জাষ্ট ৱাও কালেকশ্যন জাষ্ট ৱাও হয় হাৰ্ট শ্বেপত আছে ইয়েৰিংছটো হাৰ্ট শ্বেপতে থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চেইন 18 ইঞ্চত কিমান বেছি ধুনীয়া হয় চাওকচোন কিমান বেছি ধুনীয়া হয় চেইন 18 ইঞ্চতে থাকিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বৰপেটীয়া ডিজাইনত আৰু এটা দেখুৱাইছোঁ লকেট এই লকেটটো চাওক এইটো খুব ধুনীয়া হয় চেইনবোৰ ছেইম ডিজাইন 18 ইঞ্চত থাকিব ইয়েৰিংছ থাকিব এইযোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ছিংগল 370 কম্বৰ সৈতে ল'লে 599 শ্বিপিং ফ্ৰী এতিয়া আহিছোঁ যিটো গিফ্ট দিব বিচাৰিছোঁ প্ৰথম 10 গৰাকীয়ে এই ধুনীয়া বাটাৰফ্লাই ডিজাইনৰ চেইনটো লকেটৰ সৈতে উপহাৰ হিচাপে পাব যদি ভাল লাগে আপোনালোকে সোনকালে বুকিং কৰি ল'ব উপহাৰটো পাবলৈ দিৱালীৰ উপহাৰ দিয়া যাব এই চাওক কিমান ধুনীয়া হয় এই লকেট চেইনটো আপোনালোকে উপহাৰ হিচাপে পাব প্ৰথম 10 গৰাকী একেবাৰে শেষত দেখুৱাইছোঁ এটা খুব ধুনীয়া ষ্টনৰ ছেট আৰু এইটো ষ্টনৰ ছেটটো হয় লগত ডিজাইনটো অকণমান বেলেগ কৰা গৈছে তাৰ তলত এটা লটকন দিয়া আছে 18 ইঞ্চ থাকিব আপোনালোকৰ যদি কালেকশ্যনসমূহ চাই ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব গোটেইখিনি ডিটেইলছ দিয়েই হ'ব বহুতেই ধুনীয়া কপাৰৰ প্ৰিমিয়াম কোৱালিটি আৰু এই ডিজাইনবোৰ আপোনালোকে মিছ নকৰিব সোনকালে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত বুকিং কৰিব আজিলৈ এৰিছোঁ ধন্যবাদ